Nagaland. Aji first time Nagaland aiso. Etia Nagaland rastat goi asu ro. Haskor. Aru dada. Dada aji amak Dimapur pore Kohima amar Assamot kholi porai nai. Etia Nagaland dot ki dhuniya kholi pori ase. Aru etu Nagaland Nagaland khono dahi ene ko lagi se. Nagaland nije nijor rokhoiso hoy ase mane. Hitu ke kori Nagaland dor eta ke kori parwar bisot hitu ke kori kiba ase do odai rokhoiso hoy porise. Eta turning ghura paso hitu turning ot kiba notun bostu dekhibole pam tene ko jan lagi se. Nagaland khon tu apunar kheti palor ki kheti kore jani ate. Kheti o kheti kore no. শিক্ষা দীক্ষা যিকোনো ক্ষেত্ৰতে নগালেণ্ডখন বহুত আগবঢ়া কিন্তু কেতিয়াবা আমাৰ নগালেণ্ড আহি নোপোৱা মানুহবিলাকে অলপ ভুল ধাৰণা কৰে নগালেণ্ডত আহিলে কিবা হ'ব নেকি নগালেণ্ডত আগৰ নিচিনা নগালেণ্ড নহয় এতিয়া নগালেণ্ডখন বহুত ভাল আগতে নগালেণ্ডত বহুতো মানে ইনচাৰ্জেঞ্চি গ্ৰুপ আছিলে এইবিলাকৰ কাৰণে কিছুমান মানুহে নগালেণ্ডত আহিব ভয় কৰিছিলে কিন্তু এতিয়া নগালেণ্ডখন তেনেকুৱা নহয় আৰু নগালেণ্ডত প্ৰায় মানুহে শিক্ষিত ইয়াৰ মানুহে সব গম পায় আৰু মই দাদা এজনৰ লগত কথা পাতিও গম পাইছোঁ বহুত হেল্পফুল দাদাসকলে ইয়াৰ নগালেণ্ডৰ ৰাস্তা পদূলি তেনেকৈ চাবলৈ গ'লে বহুত ভাল এতিয়া এতিয়াতো ফ'ৰ লেন বনি গৈ আছে মানে গাড়ী অসুবিধাও নাই ডিমাপুৰৰ পৰা আহিছোঁ কুহিমালৈকে গৈয়ে আছোঁ এতিয়ালৈকে তেনেকৈ একো অসুবিধা পোৱা আমি লাহে লাহে পাহাৰৰ ওপৰলৈ উঠি আহিছোঁ পাহাৰ যিমানে পাহাৰৰ ওপৰত উঠি আহিছোঁ ইমানে কুঁৱলীবিলাক একদম আমাৰ আসামত গাঁওবিলাকত বা আসামত যেনেকৈ মাঘ ফাগুন মাহত যেনেকৈ কুঁৱলী হয় নহয় ইয়াতো ছেইম তেনেকৈ কুঁৱলী হৈ পৰিছে এতিয়া যিমানে পাহাৰৰ ওপৰত উঠি গৈ আছোঁ ইমানেই কুঁৱলী হৈ আছে এতিয়া মৰ্ণিং ৰাতিপুৱা কিমান বাজিলে ভাস্কৰ भैया नागालैंड के बारे में कुछ बोले तो क्या बोले नागालैंड एरिया का बारे में या का आदमी लोग का क्या बोले इन्हें भी पहाड़ी एरिया भी लग के ना कुआ নগালেণ্ডৰ মানুহবিলাক কেনেকুৱা হেল্পফুল আপুনি যেনেকৈ আমাক হেল্পফুল ইমান হৈছে আমিতো বলেগা এতিয়া
আগত কইলো নগালেন্ডে রাস্তা ভাল হইছে ন ডেভেলপ তো হইছে অলপ অলপ তো হয় আছে ये सब तो फोर लेन होगा ना ইয়ারপরে আমি যাত্রা আরম্ভ করি জুকলই এটা বহু আমার বস্তু কিনব আছে অল্প সেইভাবে আমি প্রথমতে বজারখান চালো অল্প ব্রেকফাস্ট করলো আর মোরজন মিলি খোজকাড়ি আছে সি আগল এটা সিমেট্রি চাই লো প্রথমতে সেকেন্ড ওয়ার্ল্ড ওয়ার্ডর সেইটো গম নাপাওঁ টিকেটৰ ব্যৱস্থা আছে নে নাই গৈ চাওঁ দেখাতো নাই যেনে লাগিছে কিন্তু গাড়ীবোৰ ৰখি আছে ওয়ার্ল্ড সেমেটরি চাম বলে ভাবিছিল কিন্তু নাগাল্যান্ড গভর্নমেন্টে কোভিডর কারণে মানুষ গ্যাদারিং হওয়ার কারণে কোভিড প্রটোকলের কারণে বন্ধ করে দিয়া হয়েছে মানে কেদিন টেম্পোরারিকে বন্ধ করে দিয়া হয়েছে কেদিনমানের কারণে যেটা কোভিড সিচুয়েশন ভাল হবকে তেতিয়া আকৌ খুলিবকে একদম মর্নিংকে আহি পালো রাতিপুৱাই আহি পালো ইয়ারপর গে আকো কিনা কিনব নাকি রেইনকোট কিনব লাগবে ভাস্কর কারণে বহুতো রেইনকোট আছে আর ট্রেকিংয়ের যদি জুতা পায় তো জুতাটা লোক লাগবে এইটাই আসলে ওয়ার্ল্ড সেমেটরি কিন্তু নিরাশ হয়ে ঘুরবলিয়া হল ওয়ার্ল্ড সেমেটরি চাব নপালো যদি ঘুরি আহতে যদি জগর পর যদি ঘুরি আহলে খুলে এটা চাম আর এটা এনেক এটা এই কোহিমা মেইন টাউন এটা দোকানে খোলা নাই গাড়ি কেমন চলি আছে আর
ইয়াৰ পাছত কত যাম কোহিমা টাউনত চাৰে নটা বজালৈকে ৰখিবই লাগিব আমি ইয়াৰ পৰা ৰেইনকোট এখন কিনিবই লাগিব নহ'লে তাত একদম তিতি মৰিব লাগিব জকো ভেলি কিবা নাগা হেৰিটেজ য'ত নেকি হৰ্ণবিল ফেষ্টিভেল পাতে হৰ্ণবিল ফেষ্টিভেল পতা জেগাটোকো দেখুৱাই দিম বহুত হয় আৰু এইটো আই লভ কোহিমা ক'ত আছে দেখা নাই ন এইটো আছিলে ৱাৰ চেমেটৰী বজাৰৰ এক্সপিৰিয়েঞ্চ কৰিলোঁ এই খুৰাৰ পৰা জোতা এযোৰ ললোঁ লাষ্টত গৈ খুৰাই মৰমতে দি দিলে কিবা এটা মিলাই মিলি কোহিমা বজাৰত শুনিছিলো চব বস্তু সস্তা বোলে কিন্তু দেখোন ইয়াত জুই লগাকে দাম অ বিশেষকৈ আমাৰ নতুন বুলি ভাবিয়েই কৈছে নে কিয়েই নেকি ন ভাস্কৰ চব বস্তু দেখোন দামেই আৰু আৰু কোহিমালৈকে যদি আহিব বিচাৰে জকো চাব বিচাৰে চব যদি হাৱা ৰমজান যদি কিনিব বিচাৰে গুৱাহাটীৰ পৰা একদম সস্তা সস্তাকৈ উঠাই আনিব গুৱাহাটীৰ পৰা ভাল ভাল উঠাই আনিব গুৱাহাটীতে সবতছে সস্তা কোহিমা বজাৰখনত আশা কৰি কেতিয়াও নাহিব কোহিমাত আপোনাক ডাবল দামে লৈ ল'ব আমি গম পাওঁ আমি শুনিছিলোঁ ন ভাস্কৰ গুৱাহাটীৰ কিছুমান বজাৰ এখনো কোহিমাৰ পৰা আমদানি কৰে বোলে আকৌ ইয়াতে দেখোন ওলোটা দোকানীটোৱে কৈছে আমিয়ে বোলে গুৱাহাটীৰ পৰা আমদানি কৰোঁ কাৰ কথা কি ক'ত কেনেকৈ চলিছে গমেই নাপালোঁ এতিয়া আমাৰ কোহিমাত বজাৰ কৰি শেষ হ'ল এতিয়া আমি জকমালৈ যাম জকমা এইটো কোহিমা মেইন চেণ্টাৰ আৰু চাৰিআলি তিনিআলি আচ্ছা এইটো কিহৰ মাংস পাঁচশ টকা ন এইটো কেনেকে কিলো পাঁচশ টকা ফ'ৰ পিছত ফাইভ হাণ্ড্ৰেড ৰুপিজ কুকুৰৰ মাংস এক কেজিত পাঁচশ টকা আৰু ভেকুলী চাৰিটাত পাঁচশ টকা ঘূৰি আহিলে ভেকুলীটো কিনিব লাগিব এনেকৈ কৈছোঁ আৰু বল বল এইটো ডেম্বো কেইটাও আছে বল বল ভাস্কৰ Thank you.
আমার সিভিল সেক্রেটারি টু ডায়েরি ফার্ম আমি ভিডিওটি ইয়াতে এড করিম, আকো কাইলে জকত লগ।